পকেটত পইচা আছে না তাই বিচাৰি Hey dosto, welcome back to my YouTube channel Phonita's vlog. আশা কৰোঁ আপোনালোকৰ নিশ্চয় ভালে হ'ব আৰু লগতে এটা মোৰ একদম অন্তৰৰ পৰা খুলি অন্তৰৰ পৰা কৈছোঁ ভোগালী বহুত শুভেচ্ছা আছিল আপোনালোকক আৰু লগতে ভোগৰ যিহেতু বিহু এইটো তো ঠিকছে ভোগ কৰক বিন্দাছকৈ ভোগ কৰক আৰু খাওক যিয়ে কি নহওক আৰু পিঠা লাড়ু চবখিনি বনোৱা হোৱাই নাই বনাম আৰু লাহে তো আজিৰ পৰা আৰম্ভ কৰিছোঁ আৰু লগতে কি জানে না মানে মাঘৰে বোলা বস্তু এটাও আছে এইটো বহুতে নাজানে বহুতে জানে হয়তো আপাৰত জানে আমাৰ ইয়াতো জানে কিন্তু গুৱাহাটীত বিশেষ কৰি বহুতে নাজানে আৰু বনাবও নাজানে আৰু হেলা কৰে হয়তো কেনেকুৱা হ'ব পাৰে তো আপোনালোকক দেখুৱাইছোঁ সেইটো কেনেকৈ বনায় আৰু ৰ'ব মই গুড়া খুন্দিব যাওঁ তাৰে পিছত আহি পেলাই আপোনালোকক দেখুৱাম আৰু লগতে কওঁ যে আমাৰ ইয়াতে হোৱা আৰু ক'ৰবাত য'ত হৈছে কেইটামান হ'লেও এইখিনিমানকৈ হ'লেও দেখুৱাবলৈ চেষ্টা কৰিম ভেলাঘৰ আৰু মানে কি জানে না মানে এইটোৱে মানে গাঁৱতে মানে মাঘ বিহুটো বেছি ভাল লাগে সেইকাৰণে কৈছোঁ আৰু অকল গাঁৱতে নহয় চবতে বিহু হয় মাঘৰ বিহু মানে অসমবাসী ইতি বিহু হয় তো সেইকাৰণে কওঁ যে গাঁৱৰ বিহু কেনেকুৱা কি হয় আপোনালোকক দেখাই আছোঁ আমাৰ গাঁৱৰ বিহু তো চাই থাকিব ভিডিঅ'টো একদম শেষলৈ তো ফাইনেলি মানে হৈ গ'ল চবখিনি মানে কি গুড়া চুৰা খুন্দা হৈ গ'ল আৰু ৰেডি হৈছোঁ আৰু এতিয়া যাওঁ বলক দেখাই আছোঁ চাই আৰু আজি যাই আছোঁ আমি দুয়ো যাই আছোঁ আৰু আপোনালোকক দেখাই আছোঁ বলক এইখন খালী পথাৰ হাতী ক'তবা হাতী আছে নাজানো ৰ'ব পাই গ'লোঁ ফাইনেলি হাতীয়ে ৰ'ব ভালকৈ দেখা মই আহি পাইছোঁ ইয়াতে এইখিনি কয় আলাগজাৰ বুলি আৰু ৰ'ব ইয়াতে বিশেষ এটা নিদৰ্শন কি দেখুৱাইছে জানো মানে কি বাক্সাত যিহেতু সঘনাই হাতী বনৰীয়া হাতী আহি পেলাই মানে কি ঘৰ দুৱাৰ ভাঙি থাকে আৰু বিশেষকৈ কি চাব জানো না এইটো মানে ধুনীয়া এটা নিদৰ্শন দেখুৱাইছে মানে মানুহ কেনেকৈ খচি মাৰে এইফালে ঘৰটো ভাঙি পেলাই আৰু এইটো হৈছে বৌ তো আপোনাৰ নামটো কৰিব মোৰ নাম উষা ভৰালী এইখিনি পশ্চিম আলাগজাৰ এইখিনি কিমান দিনৰ পৰা কৰি আছে মানে কি মই চালোঁ কোনো নাই ইয়াতে সেইকাৰণে মাতি লৈছোঁ বনাতে পুৰা একমাহমান হৈছে আৰু হয় নেকি বহুত দিন নেকি মানে নহয় হ'ল বহুত দিন হ'ল এনেকৈ বনাই থাকে প্ৰত্যেক বছৰে বনায় আচ্ছা কিন্তু এইবাৰ অলপ কমহে হৈছে মই মানে কি এইখিনি টাইমত সকলোৱে ব্যস্ত থাকে সেইকাৰণে টাইমটোও বেয়া হৈছে তথাপিও আৰু আহি কিনে দেখুৱালোঁ বহুতৰ ওচৰতে একদম ধুনীয়া কৰি বনাইছে আৰু ইফালে আগত বছৰ কি আছিল কি বনাইছিল আগেতো বহুতেই চেটিলা বনাইছিল আৰু এইটো মেজিক বনা নাই কিন্তু বেলেগ বনাইছিল এবাৰ আৰু বেলেগ ভাবছোঁ আৰু বেলেগ ভাবছি তো আপোনালোকে যদি আহে বহুতৰ তাতে বিহু খাব আহি যাব আহিব ভালে পাম আহিলে নিউজ লাইভ আহিছিল নেকি তাৰপিছত এইফালে চাওক এইফালে এইটো ঘৰ দেখুৱাইছে ইমান ধুনীয়াকৈ মানে হেৰি হাতীটোৰ ঘৰটো খুন্দা মাৰি দিছে মানে কি জানে না মানে এইটোৱে যি বাক্সা ডিষ্ট্ৰিক্টত বেছিকৈ সঘনাই মই ভিতৰৰ ফালে সোমাই আহিছোঁ বাৰু এইটো হৈছে ভিতৰটো বাক্সা ডিষ্ট্ৰিক্টত বেছিভাগ মানে দেখা পাব কি ধৰক আৰু যদি ওচৰত সেই ৰাষ্ট্ৰীয় উদ্যান আছে কিবা আছে তেতিয়াহ'লে দেখা পাব হাতী বনৰীয়া হাতী আহি একদম ঘৰ ভাঙি থৈ যায় আৰু ইফালে হেৰিও কৰে মানুহ মাৰি থৈ যায় সেইকাৰণে ইয়াতে সেইটো নিদৰ্শন দাঙি ধৰা হৈছে সেইটো খুন্দা মাৰি আছে আৰু ইফালে মানুহটো খচিছে মানে কি আৰু যাই থাকাতে খচা মাৰি পেলাক ধৰক ইফালে হাতীৰ দলে বলে উঠিছে সেইটো দেখাইছে বহুত ধুনীয়া এটা সুন্দৰ মানে নিদৰ্শন দাঙি ধৰা হৈছে আৰু বিশেষকৈ ভোগালী বিহু বুলি ক'লে গাঁৱত বেছিকৈ ভাল লাগে সেইকাৰণে ভাল লাগে আৰু এইটো দেখিছোঁ না এইটো হৈছে পুঁজি ইয়াৰ পৰা এইফালে ওখ মই এনেকৈ মোবাইলত গোটেইখিনি কেপচাৰ নহয় দূৰত গ'লেহে কেপচাৰ হয় তো আপোনালোকক কি ক'ম আৰু এইটোৱে ক'ম চাওক ধুনীয়া সুন্দৰ পৰিৱেশ আৰু লগতে আমাৰ গাঁৱৰ সেইটোও দেখাই আছোঁ চাই থাকিব ভিডিঅ'টো একদম এইটো চাওক এইটো আৰু ইফালে চাওক এইটো হাতীটো খচি কিনে মানুহটো মাৰি পেলাইছে আৰু এইফালে এইটো এটা হাতী
আৰু এইটো হৈছে কি জানা নাই এইটো হৈছে বাইপাক সেইটো হৈছে মাকে এইটো হৈছে চলিটো সেনেকৈ মানে তিনিও খেদা মাৰি আহিছে আৰু সেনেকৈ ধৰক বুজি ল'ব পাৰি আৰু তো সেনেকৈ বুজি ল'ব পাৰি তো এইটো মানুহটোক খচি মাৰি পেলাইছে মানে এনেকৈ মাৰে ন মানে বনৰীয়া অঞ্চল হ'লে হাতীবিলাকে যেতিয়া খাব নাপায় তেতিয়া ওলাই আহে তো এনেদৰে ধুনীয়া এটা মানে দৃশ্য ইয়াতে দেখুৱাইছে তো সেইটো বেছি ভাল লাগিছে আৰু ইয়াতে কল চচনিৰো বনাইছে কল চচনি মানে কলৰ সেই পাতবিলাকৰ শুকান পাতেৰে বনায় তো এনেদৰে বনোৱা হয় ইয়াতে পকেটত পইচা আছে না তাই বিচাৰি আছে না পইচা পকেটত পইচা নাই বোলে তাতে দেখি না খচি মাৰি পেলাইছে ইফালৰ পৰা চাই যদি এইটো হাতী খচি মাৰিছে ইফালে এইখন জংঘল দেখাইছে তো ইয়ে হৈছে গাঁৱৰ পৰিৱেশ আৰু বলক এতিয়া বেলেগ এটা দেখাই আছোঁ আৰু এইটো হৈছে ছটা হাতী এইটো দেউতাক মাক এইটো চলি আৰু আমি ইয়াৰ পৰা টাটা বাই বাই কৰি দিলোঁ আমি এইফালৰ পৰা সেইফালৰ পৰা কদমতলা হয় বেপাৰী বাটাচৰা হয় এনেকৈ আৰু এইফালৰ পৰা আহে বৰমাৰ পৰা এইখিনি হৈছে পশ্চিম মালাকজাৰ তো বলক তেনেহ'লে যাওঁ বৌ স্কুটিখন লওঁ আইঅ' আৰু ঘৰত যাওঁ মানে ৰাস্তা যি পাওঁ তাকে দেখাই যাম বিশেষ কৰি স্পেচিয়েল এইটোৱে আছিল আৰু আমাৰ গাঁৱটো আছে তো আপোনালোকক দেখাই আছোঁ চাই থাকিব মানে কি আৰু আমাৰ গাঁৱটো বহুত স্পেচিয়েল আগৰবাৰ বনাইছিল শৰাইটো এইবছৰ বলক দেখাই আছোঁ চাই থাকিব আমাৰ ভেলাঘৰ তো ফাইনেলি আহি আমাৰ গাঁৱৰ যোনটো নেকি ভেলাঘৰ বনাইছে সেইটো পালোঁ এইটো হৈছে আমাৰ গাঁৱতো এইখন হৈছে ইণ্ডিয়া গেট আৰু বলক ভিতৰলৈ যাওঁ আৰু যোনখিনি নেকি ইভিনিং টাইমৰ যিটো ভিউ হ'ব মানে যিমানখিনি ইয়াতে বাৰু মানুহ কম আছে কিন্তু ইভিনিং টাইমত যিখিনি হ'ব নহয় সেইখিনি ধামাকা হ'ব একদম তো আপোনালোকে চাওক আগতে দেখাই লওঁ তাৰপিছত বকি আছোঁ বাৰু আৰু ৰ'ব এইটো হৈছে ঘৰটো ইফালে এণ্ট্ৰি মাৰিব পাৰি এইটো হৈছে ঘৰ আৰু আজি হ'ব ধামাকা খেলা য'ত নেকি মানে কি তেজাল দাউৰি থকা পাঠা হ'ব ফাৰ্ষ্ট পুৰস্কাৰ আৰু এইবিলাক হৈছে এইটো মুৰ্গীও আছে চব দাউৰি থকা এনে ৰখি থকা নহয় চব দাউৰি থকাই হয় আৰু ইফালে বনাইছে পুঁজি এইটো আৰু ইয়াৰে বিশেষ মানুহ মানে যোনকেইটাই নেকি এইবিলাক কৰিছে এইটো ঘৰ আৰু এইফালে কাম কৰি আছে আৰু বিশেষ আকৰ্ষণটো কি জানে না এইটো বিশেষ আকৰ্ষণ এইটো এযোৰা পাৰ চৰাই একদম মানে মকমৈকা পাৰ চৰাই গোটেই গাঁৱৰ মানুহখিনিয়ে খাব পাৰিব যদি ইচ্ছা কৰে মানে পূৰা যাব এইযোৰা আহিছে পাৰ চৰাই ভালকৈ মানে গোটেই ভিউখিনি লৈ পেলাই আপোনালোকক দেখাই আছোঁ কিন্তু একদম তেজাল পাৰ চৰাই আৰু ৰ'ব ইভিনিং টাইমত বাকীখিনি দেখাই আছোঁ বৰ্তমান এই ষ্টাৰ্টিং ইভিনিংটো বেছি জোৰদাৰ হ'ব আৰু ধামাকা হ'ব তো চাই থাকিব ভিডিঅ'টো একদম শেষলৈ এইটোৱে কথা কৈছে কি জানে না এইযোৰা চাওক পাৰ চৰাই একদম উৰান্তিকা পাৰ চৰাই আৰু সেইটোতো হয়ে আপোনালোকক কিন্তু দেখুৱালোঁ আৰু ইভিনিঙৰ যিটো প্ৰগ্ৰাম হ'ব বা এই ভেলাঘৰ নাইট চ' একেলগে মই ভিডিঅ'টো দিম বুলি ভাবিছোঁ কাৰণ বহুত দীঘল হৈ যাব আজিৰ কাৰণে ভিডিঅ'টো কেনেকুৱা পালে চাই কমেণ্ট কৰি জনাই দিব লগতে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব আৰু যদি মানে কি এই মাখৰে যে বনাই মই ফাইনেলি মানে সেই চবখিনি দেখাই থৈ আহিলোঁ মাখৰে এনেদৰে ভাজে মাখৰে এনেদৰে ভজা হয় আৰু ইয়াৰে লগত মাখৰে মানে কি আৰু ইয়াতে এয়া হৈছে মানে কি বৰা চাউল ভিজাই থৈ পেলাই মানে তোলাই লৈ কিনে আৰু এনেকৈ ভাজিব লাগে আৰু ইফালে মাহ দিয়ে তিল দিয়ে তো আপোনালোকক গোটেইখিনি দেখাইছে চাৰিকৈ ভিডিঅ'টো একদম শেষলৈ আৰু এয়াই হৈছে আয়ু গৰম এয়াই হৈছে মাহ খৰে বুলি কয় আমাৰ ইয়াতে আৰু এই মানে ইয়াতে তিল দিব আছে তিলটো দিলে ইয়াতে আদা দিব লাগে আপোনালোকৰ কথা আৰু যি দিয়ে তো এনেদৰে আৰু বকাই আছোঁ এনেদৰে কৰা হয় মাখৰে আৰু এই মানে যিদিনা মেজি জ্বলোৱা হয় মানে উৰুকাৰ নেক্সট দিনা সেইদিনা মানে জুইত এনেকৈ দলিয়াই পেলাই খোৱা হয় তো কেনেকুৱা পালে ভিডিঅ'টো চাই কমেণ্ট কৰি জনাই দিব লগতে লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ নকৰাকৈ নাযাব ভোগৰ বিহু ভোগ কৰক